হয়, কলিয়াবৰ চাহ বাগিচাত বনৰজাৰ সন্ত্ৰাসৰ বাবে ভয়ে ভয়ে পাত তুলিব লগা হৈছে চাহ শ্ৰমিকসকলে। আৰু এই মুহূৰ্তত মই কলিয়াবৰ চাহ বাগিচাৰ 5 নম্বৰ লাইনত উপস্থিত আছোঁ। আৰু 5 নম্বৰ লাইনৰ যিসকল শ্ৰমিক আছে, সেই শ্ৰমিকেও কিন্তু এইদৰে মূৰত টুকুৰি লৈ পেলাই পাত তুলি আহিছে। তেওঁলোকে একেলগে গোটেইখিনিয়ে পাত তুলিবলৈ আহিছে, সহযোগী দৃশ্য দেখুৱাবা। এইসকল লোকে কিন্তু ভয়ে ভীতিয়ে তেওঁলোকে পাত তুলিব লগা এক পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো পাত নুতুলিলে তেওঁলোকৰ পৰিয়াল নচলে। তেওঁলোকৰ যি সন্তান আছে, সন্তানক বিদ্যালয়লৈ নিব নোৱাৰে, বা আনহাতে তেওঁলোকে যি চাউল দালিৰ পৰা যি সামগ্ৰীসমূহ কিনিব লাগে, আচলতে সেই সকলোবোৰ কিন্তু তেওঁলোকে এই পাত তোলা পইচাৰেই কিনে। আৰু তাৰ বাবে কিন্তু ভয় ভীতিয়ে তেওঁলোক ওলাই অহা দেখিবলৈ পোৱা গৈছে। বাইদেউ, বাঘ দেখিছে? বাঘ দেখিছোঁ, সেয়াই তাতে আজি পথাৰত ছাগলী খাই আছে। ইমান ইমান আমাৰ বস্তু নষ্ট কৰি আছে এই বাঘে। আমাৰ দুখীয়া মানুহ কিবা এটা ঠেকা পাৰ কৰিম বুলি পঢ়িছে, চবেই খাই পেলাই দিব, তেতিয়া আমাৰ মানুহ হ'ব। ইফালে বাগানতো কাম কৰিব পৰা নাযায়, ভয়তে ভয়তে আমি পাত ছিঙিছোঁ। আৰু হাজিৰা নহ'লেতো আমাক মালিকে হাজিৰা নিদিব, তেতিয়া আমি চলিম কেনেকৈ? এইটো আপোনালোকে ব্যৱস্থা ল'ব লাগে। বন বিভাগে ব্যৱস্থা ল'ব লাগে। যদি এনেকৈ আমাৰ খেতিত তেনেকৈ থাকে, আমি কাম কৰিম কেনেকৈ? আৰু ল'ৰা ছোৱালী চব পঢ়িম কেনেকৈ? শিক্ষা বিদ্যা দিম কেনেকৈ? খাম কি? আপোনালোকৰ পাত তোলাৰ বাহিৰেতো বেলেগ উপাৰ্জন নাই? আমাৰ পাত তোলাৰ বাহিৰে তাৰ আমাৰ বেলেগ উপাৰ্জন নাই। সেই পাত তোলা এইটোৱে আমাৰ খেতি। বাইদেউ কি ক'ব, কি ক'ব কওক বাইদেউ। থাকিলে ছাগলী ক্ষতি দিছে, আমাৰ বান্ধা দুৱাৰ মুখতে ছাগলী লৈ গৈছে। গাভিনীয়ে গৰু মাৰি দিলে দুপৰীয়া সময়তে, গৈ দিনতেও মাৰিছে। আৰু ধৰিটা বাঘ দেখিছে? বাঘটো আমি ধৰ বাগানতো দেখিছোঁ 3-4টো। এয়া বা আমাৰ ৰাস্তা চলতো পাওঁ, এইবিলাকে বাঘ দেখিছোঁ। মানে বাঘ ঢেৰে আছে নেকি সেইটো নাজানো, আৰু কিন্তু মানে য'তে ত'তে আমি চাই থাকোঁ। আৰু বন বিভাগক ধৰিবতো লাগিব, বা ধৰিলে আমি কি ইয়াতে গ'লে ৰাস্তা বাটত একলে পালেতো সেই মানুহটো আক্ৰমণ কৰিবই ওচৰত পালে। কিন্তু বনটোক ধৰি পেলাই কিবা এটা ব্যৱস্থা কৰি দিব লাগিব। আৰু নিশ্চয়কৈ নিশ্চয়কৈ আমি আৰু কথা পাতিম। বাইদেউ কওক কি ক'ব। তাৰ ৰিজাৰ্ভতটো নাথাকে, বস্তু আহি যায় আমাৰ বাগানত। কিন্তু আমি বাগানত কাম কৰিবই লাগিব। বাগানত যদি আমি কাম নকৰোঁ, আমাৰ ল'ৰা ছোৱালীক কি খুৱাম? আমাৰতো এইটোৱে খেতি। হাজিৰা নহ'লে আকৌ আমাৰ কোম্পানীয়ে দিবলৈ নিবিচাৰে, পইচা কাটি দিয়ে, তেতিয়া আমাৰ পেট কেনেকৈ চলিব? এতিয়া বাঘৰ কাৰণে আমি মানে একদম ভয়ে ভয়েৰে পাত ছিঙো, আৰু যেনে তেনে কামত আহোঁ। আৰু উপায় নাই, যেতিয়া বাঘ ওলায় যেতিয়া চবেই আমি একেলগতে, আমাৰ চৰ্দাৰ আছে, গোট খাই যাওঁ, চবেই গোট খাই। এতিয়া চৰকাৰে কি কৰে কি নাই, ৰাখক, তাৰ বস্তু হয় যদি সি ৰিজাৰ্ভত ৰাখক, কিন্তু আমাৰ বাগানত আহি যায়, আমি কেনেকৈ কাম কৰিম? এইটোৱে আমাৰ কথা। নিশ্চয়কৈ আচলতে এইসকল লোকে কিন্তু বাঘৰ কাৰণেই ভয়ে ভীতিয়ে পাত তুলিব লগা হৈছে। আৰু তেওঁলোকে অনুৰোধ কৰিছে, চৰকাৰলৈ অনুৰোধ কৰিছে যাতে বাঘটো সোনকালে কৰায়ত্ব কৰি ইয়াৰ পৰা লৈ যাওক, আৰু নহ'লে তেওঁলোকে পাত ছিঙাৰ ক্ষেত্ৰত যথেষ্টখিনি অসুবিধা হৈছে। এটা কথা উল্লেখ কৰিব লাগিব, পাত ছিঙিলেহে তেওঁলোকৰ কিন্তু পৰিয়াল চলিব, অন্যথা কিন্তু তেওঁলোকে পেটত গামোচা বান্ধিব লগা এক পৰিৱেশৰ সৃষ্টি হ'ব।